So hey guys, welcome back to my new another video. আজি মই আনবক্সিং ভিডিও বনাব খোজা নাই বাট মই বহুত এক্সাইটেড মই এটা নতুন বস্তু লৈছো চাও উল্টাকে দেখাইছো নিজে air2s আৰু ললো মই এটো কালিয়ে বাট কালি মোৰ ৰাতি হল সেইকাৰণে দেখুৱা নহল সো আজি মই আপোনালোকক এটো আনবক্সিং কৰি দেখাম তো এটো আনবক্সিং ভিডিও হয় কিন্তু মই মানে কি আৰু ইউটিউবত মানে তো মই ব্লগ টাইপে বনাও তো ব্লগৰ লগতে আজি এক্সাইটেড মই আনবক্সিং ভিডিও বনাই আছো আপোনালোকক সেটো দেখাই আছো কি কি আহে লগত অলৰেডি মই এটো খুলিলোৱে মানে এক্সাইটমেন্টত খোলা যায় ন তো খুলিলো মই এইটো আপোনালোকক দেখাই আছো এইটো অলৰেডি মই খুলিছো একদম সিল আছিল মই খুলিলো সো দেখাইছো ডিজে air2s হয় আৰু এইটো ব্যাক সাইডটো হয় ব্যাক প্যানেলটো দেখিছে ইয়াতে কি কি আছে তো কম্বো পেক হয় কম্বো পেকত মানে তিনিটা বেটাৰী একেলগে থাকে আৰু এইটো মই আপোনালোকক ভালকে এতিয়া খুলি পেলাই দেখাম তো এইবিলাক তুলিয়া দিব লাগে নেকে তাহত ইয়াতে কুস্তি সুস্তি আছে চাগে আই থিংক কেনেকুৱা হ'ব যদি মই খুলিছো বাৰু কুস্তি আছে ইয়াতে ইয়েস কুস্তি আছে এইবিলাক মেনুৱেল গাইডলাইন তাৰছত এইবিলাক চাৰ্জিং কেবল আই থিংক ইজ চাৰ্জিং কেবল এইবিলাক ফ্যান যেটা ভাঙিব ন সো এইবিলাক হে কৰিব পাৰিব দেখাব পাৰিব আৰু এইবিলাক হৈ গ'ল এইবিলাক ৰাখিলে সাইড মে আমাক মেইন বস্তুটো লাগে সো গাইস মেইন বেকখন এইখন ডিজে তো ইয়াতে গুটেখিনি বস্তু আছে ইয়াতে এটা আছে মানে চাৰ্জ এইটো চাৰ্জ যে এইটো মই কালি চাইছিলো খুলি গলাই এইটো ফাৰ্স্ট এইটো দেখাই দিছো আপোনালোকক এইটো হল চাৰ্জিং এটা চাৰ্জ দিয়ে ধুনিয়াকে এইটো ৰাখিছো এইটো হল ডিজিআই আৰু এলত মখন মেমৰি কাৰ্ড ফ্ৰী দিছে সো এইটোতে মেইন বস্তুটো আছে এইটো এতিয়া আপোনালোকক দেখাই আছো ওয়াও accessories I think ইয়াতে ব্যাটারি মই খুলিছো খালি ব্যাটারি আছে ইয়াতে ব্যাটারি এটা দুটা এটা ব্যাটারি মই কালি লগাইছিলো সো এটা ব্যাটারি তুমি লগোৱা আছে এবাৰ চাৰ্জাৰ তো এটা এইখিনি বস্তু আছে বাকি এইটো ৰিমোটটো মই দেখাইছো এইটো কি ধুনিয়া ৰিমোট পুৰা গেম খেলা যেন লাগি থাকে ৰিমোটটো ডিজাইন ধুনিয়া হয় ইয়াতে ধুনিয়া এটা মোড আছে নরমাল সিনে মোড আৰু তোমাৰ স্পোর্টস মোড এই তিনটা মোড কৰিব পাৰি আৰু এটা জয়ষ্টিক এটা পিছফালে আছে তলত এই জয়ষ্টিক এটা খুলি এটা লগাব পাৰি ধুনিয়াকে এইবিলাক মই আপোনাক পিছত দেখাই আছো এতিয়া মই দিতে দেখাই আছো এটা ব্যাটাৰি হয় এটা ব্যাটাৰি মানে মোটামুটি 25 মিনিট মান যায় আৰু মেইন আমাৰ ড্ৰোনখন দেখাই আছো এইখন মই আপোনাক এনেকে ভালকে খুলি দেখাই আছো sorry guys sorry মই ইমান নতুন মানে ইমান এয়া নহয় জাস্ট আৰু এইটো হল ক্যামেৰাটো আৰু ইয়াতে মানে এনডি ফিল্টাৰ এখন লগোৱা আছে অলৰেডি সো এইকাৰণে হেনেকুৱা দেখিছে আপোনালোকে সো এইটো হল মেইন বস্তু বাকি এইবিলাক সৰুৰা এইবিলাক আছে পইণ্ট এইবিলাক কেবল আছে এইবিলাক কেবলদি মানে ৰিমোটটোত আপুনি জি ভাৰ্সন মোবাইলটো যে আপুনি এন্ড্ৰইড হয় তো এন্ড্ৰইড আপোনাৰ টাইপ সি কেবল আছে কানেক্ট কৰিব পাৰে আৰু আপুনি আইফোনৰ কানেক্ট কৰে আইফোনৰ কানে কেবল আছে আইফোনৰ কেবলক কানেক্ট কৰিব পাৰে এতিয়া আইফোনৰ কেবল দিয়া আছে আইফোনৰ কেবলটো মই এতিয়া কত ৰাখিছো সো ইয়াতে মানে গুটেকেটা কেবল দিয়া আছে আৰু সেই কেবলতে আপুনি জি মোবাইল আছে আপুনি কানেক্ট কৰিব পাৰে মোবাইলৰ লগত ধুনিয়াকে ৰিমোটটোত বাকি ব্যাটারিটো দেখিলে এইটো ব্যাটারিটো এটা খুলিব পাৰি এটা তিনটা ব্যাটারি হয় ডাবল ব্যাটারি এটা আছে এটা এক্সট্রা ব্যাটারি সো তিনটা ব্যাটারি হয় এটা একচুয়ালি ড্ৰোনখন মোৰ চাৰ্জ নাই ইয়াৰ চাৰ্জত দিব লাগিব ব্যাটারি কেটা তাৰপিছত আপোনালোকক মই ভালকে এইখন উৰাই দেখাই আছো উৰুৱাটো আপোনাক বেলেগকে মই ভালকে দেখাইছো বাহিৰত সো ব্লক সো গাইস ড্ৰোনখনৰ লগত এখন কাৰ্ড মই ফ্ৰী পাইছিলো এইখন কাৰ্ড আপোনাক দেখাইছো সানডিক্সৰ কাৰ্ড হয় ধুনিয়া কাৰ্ড এডাপ্টাৰ আছে এইটো এডাপ্টাৰৰ লগত কাৰ্ডখন আছে তো এইখন কাৰ্ডখন 64 GB হয় এইখন কাৰ্ড সানডিক্সৰ তো এইটো এডাপ্টাৰ হয় আৰু এইৰে সৰু মাইক্ৰো কাৰ্ড এইখন দেখিছে আপুনি সানডিক্সৰ 64 GB হয় সো এইখন মোৰ লগত ফ্ৰী দিছে তো এইখনহে মেইন এইখন নহলে ৰেকৰ্ডিংয়ে নহব সো এইটো দেখালো আপোনালোকক সো গাইস এইখন ড্ৰোনখনৰ ৰিমোট হয় এইটো আৰু এইটো হল পাৱাৰ অন মোড এইটো হল নরমাল মাজত ইফালে হল সিনে মোড আৰু ইফালে হল স্পোর্ট মোড আৰু এইটো হোম বটন চাগে এইটো আৰু প্লাস জয়ষ্টিক কেডাল তলত আছে এইকেডাল খুলি গলে আপুনি এনেকে খুলিলে ধুনিয়াকে নিজে মেনুৱেলি ফিটিং কৰিব পাৰে ধুনিয়াকে সৰি গাইস ফিটিং কৰিব পাৰে টাইট ফিটিং হৈ গল প্লাস ইয়াতে আপুনি মোবাইলটো লগাব পাৰে মোবাইল ফোনটো আপুনি ইয়াতে লগাব পাৰে তো এইটো মোবাইলৰ কাৰণে দিয়া হৈছে
আৰু এটা কেবুল একপাত মই খোৱা আছে, এইটো পিছত আইফোনৰ কেবুল খুৱাব পাৰিব আপুনি, বেলেগও আছে। চ' এইটো মই আপোনাক দেখাই আছোঁ। কেবুল এইপাত হ'ল আইফোনৰ কেবুল এইপাত, আৰু এইপাত হ'ল আপোনাৰ টাইপ চি মোবাইল, এণ্ড্ৰইড মোবাইল আপুনি ইউজ কৰিব পাৰিব, এণ্ড্ৰইড মোবাইলৰ কাৰণে দিয়া হৈছে এইপাত। আৰু এনেকৈ দুপাত তিনিপাতমান দিয়া, মানে এইপাত আৰু এইপাতে দিয়া হৈছে। আৰু একপাত আছে, সেইপাতো মই আপোনালোকক দেখাই আছোঁ, এক ছেকেণ্ড। চ' এই বক্সটো একপাত আছে কেবুল, সেইপাতো হয় টাইপ চি টু টাইপ বি, এইপাত টাইপ বি হয়। তো আপুনি টাইপ বিও পাই যাব। তো গোটেইকেইটাই আছে, ভালে হয়, কিন্তু টাইপ বি আজিকালি ইমান ইউজ নহয়, তো টাইপ বিৰ কাৰণে আপুনি টাইপ বিও পাই যাব, টাইপ চি, গোটেইখিনি বস্তুৱে পাই যাব আপুনি। ভালে দিছে, ভাল লাগিছে, গোটেইখিনি বস্তু ভাল লাগিছে। মই বহুত এক্সাইটেড এইটো উৰাব, আৰু এইটো উৰাব আপোনাক অলপ ভালকৈ দেখাই আছোঁ ভিডিঅ'। তো গাইজ লগতে এখন এন ডি ফিল্টাৰৰ সেই আছে আপোনাৰ, এন ডি ফিল্টাৰৰ কেইখন দেখা নাই আপোনালোকক, এন ডি ফিল্টাৰ কেইখন দেখাই আছোঁ মই। তো ইয়াতে আছে এন ডি ফিল্টাৰ, বা নেল পলিচ মেকআপৰ বক্সৰ নিচিনা হৈছে, কি ধুনীয়াকৈ ৰাখিছে এন ডি ফিল্টাৰ এইখন। চ' এইখন হ'ল নৰ্মেল, এইখনৰ গ্লাছ লগোৱা নাই, মানে গ্লাছ লগোৱাখন তাতে লগোৱা আছে, আৰু এইখন নৰ্মেলখন ইয়াতে লগাই থৈ দিছোঁ। আৰু বাকী এইখন দেখাততো গোটেইখন ব্লেক লাগে, কিন্তু ব্লেক নহয়, এখন মানে মেট ব্লেক আছে, এখন ব্লেক আছে, একদম ডাৰ্ক টাইপ আছে, মানে চবৰে বেলেগ বেলেগ কালাৰ হয়। চ' গাইছ আমি আউটডোৰত আহিছোঁ ড্ৰোনখন লৈ, আৰু ড্ৰোনৰ প্ৰথমতে মেইন কি হ'ল, ড্ৰোনখন আমি আনিছোঁ, প্ৰথমতে আমি এইখন খুলিব লাগিব, এইখনকে টেপ কৰি পেলাই এইটো খুলিব লাগিব, এইটো কেমেৰা, এটা এন ডি ফিল্টাৰ লগোৱা আছে। এইখন খুলিলোঁ আমি, আৰু এইখন ওপৰৰ এইটো খুলিলোঁ, প্ৰথমতে ওপৰৰ এইটো খুলিব লাগিব, আৰু নেক্সট তলৰ এইটো চিধা এনেহেনকৈ নহয়, ডাউনকৈ খুলিলোঁ। তাৰপিছত এইটো বটম একবাৰ লাহেকৈ প্ৰেছ কৰিব লাগিব, আৰু নেক্সট ইয়াতে থৈ পেলাই আমি জেগাত থ'ব লাগিব। জয়ষ্টিকৰ তলত থাকে, আপোনালোক দেখাইছোঁ, তলৰ পৰা খুলি পেলাই ইয়াতে লগাইছোঁ। আৰু এইটো মুড আছে স্পৰ্ট মুড, আমি স্পৰ্ট মুডৰ পৰা চিনে মুডত কৰিব লাগিব। আৰু এইটো হ'ল এপটো আমি ইনষ্টল কৰিছোঁ, ড্ৰোন হৈছে অন, একবাৰ টিপি পেলাই নেক্সট বাৰ টিপি ধৰিব লাগিব, তেতিয়া হোল্ড হৈ পেলাই অন হ'ব। আৰু এতিয়া আমি কানেকশ্যন গাইড, কানেকশ্যন গাইড তো এইটো ৰিম'টটো ছেট আপ কৰি আছোঁ আমি। আৰু টাইপ চি কেবুল বাদ এই এণ্ড্ৰইড মোবাইলটোত মই কানেক্ট কৰিছোঁ, আৰু লগতে ড্ৰোনখন এতিয়া আমি কানেক্ট কৰিম, আৰু ড্ৰোনখন কানেক্ট কৰাৰ পিছত আমি ফ্লাই কৰিব পাৰিম ইয়াতে। তো গাইজ পেয়াৰিং কৰিছোঁ এইখনৰ লগত, এইখন, আৰু তাতে জেগাটো বেয়া আছিল কাৰণে আমি ইয়াতে আনিলোঁ, ৰাস্তাটো আমি এতিয়া পেয়াৰিং হৈ আছে। উৰাই দিছে একদম বঢ়িয়া। চ' গাইজ নতুন ড্ৰোন উৰাই দিলোঁ আজি আমি ফাৰ্ষ্ট। তো ভিডিঅ'টো চাই আপোনালোকে কেনেকৈ পালে, ভাল পালে বেয়া পালে কমেণ্ট কৰি জনাব। আৰু নেক্সট অহা ভিডিঅ'ত আপোনালোকে ড্ৰোনেদি লোৱা কিছুমান ক্লিপ আপোনালোকক মই দেখাম। আজি আবেলি হৈ গ'ল, ইভিনিং হৈ গ'ল, ড্ৰোনৰ কোৱালিটিত মানে ভিডিঅ'বিলাক চাগে ভাল নালাগিব, তো আপোনাক বেলেগ এদিন ভালকৈ দেখাম।